বহুত ভাল লাগিছে, অনুভৱটো খুবেই ভাল লাগিছে। মোৰ প্ৰথম বিধায়িকা হিচাপে মোৰ খুব ভাল লাগিছে, মহিলা যিহেতু সেইকাৰণে ভাল লাগিছে। কি ভাষাত আপুনি শপত গ্ৰহণ কৰিব? অসমীয়া ভাষাত। মই আজিহে প্ৰথম ইয়াতে সোমাইছোঁ, আজি শপত গ্ৰহণ হ'ব। সেইকাৰণে মোৰ সহ পৰিয়াল আৰু আমাৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাসকলে মোৰ লগত আহিছে, মই নিজৰ বড়ো ভাষাত মই শপত গ্ৰহণ কৰিম। সমস্যাটো এতিয়ালৈকে কোৱা নাযায়, বহুত সমস্যাটো এতিয়াও সন্মুখীন হৈ আছে। গোড়া খহনীয়াটো ৰোধ কৰিব লাগে, যাতায়াতৰ ব্যৱস্থা ভালদৰে কৰিব লাগে, কানেক্টিভিটি দলং নিৰ্মাণ কৰিব লাগে, বহুতকেইটা আছে আৰু, এইবিলাক পৰ্যায়ক্ৰমে কৰি থকা যাব। আজিৰ দিনটো কেনেকৈ হ'ব এইটো মই অলপ ভাবি আছোঁ, কোনোদিন তেনেকুৱা মই পোৱা নাই। অৱশ্যে আগতে এম চি এল এ হওঁতে, কাউঞ্চিলত এম চি এল এ যেতিয়া হৈছিলোঁ, তেনেকুৱা ভিৰ তেনেকুৱা হোৱা নাছিলে, এছেম্বলিত হৈছিলে, তো চিষ্টেমেটিকেলি আমি গৈছিলোঁ আৰু চিষ্টেমেটিকেলি আমি সেই টাইমত আমি শপত গ্ৰহণ কৰিছিলোঁ। মোৰ ভিতৰত যিমান কৰিব লগা সময়টো হিচাপ কৰি পেলাই আমি মই কাম কৰি যাবলৈ মই যত্ন ল'ম, আৰু আগলৈ মই গাঁৱে ভূঞে ৰাইজৰ লগত মই মিলি থাকিম, ৰাইজৰ লগত মিলি থাকি পেলাই ৰাইজৰ লগতে কাম কৰিম আৰু কি। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।